আমি সদায় প্ৰতিবাদ কৰি থাকিম তেখেতে প্ৰতিবাৰে আহিছে আজি উত্তৰ পূৰ্বাঞ্চল আজি আইজলত আহিছে অলপ পাছত আমাক গুৱাহাটীলৈ আহিব আমি সেইকাৰণে আজি প্ৰতিবাদ কৰিছোঁ যাতে এই প্ৰতিবাদটো যাতে এটা ভয়ংকৰ ৰূপ অনাগত সময়ত ৰ'ব আৰু হিমন্ত বিশ্ব শৰ্মা মিছলীয়া মুখ্যমন্ত্ৰী তেখেতে মিছা কথা আশ্ৰয় লৈ অসমৰ ৰাজনীতি কৰিব নোৱাৰে তেখেতে কৈছে যে কংগ্ৰেছৰ দিনত যিটো প্ৰতিবেদন প্ৰেৰণ কৰা হৈছিলে অধ্যক্ষ টংক বাহাদুৰ ৰায় নেতৃত্বত সেইখন এটা মানে ভুলকৈ কৈছে বুলি সেই সময়ৰ নেতৃত্বত কোন আছিলে সেই সময় অসমৰ মুখ্যমন্ত্ৰী পাছৰ ব্যক্তিজন কোন আছিলে অসমৰ ৰাইজে সকলোৱে জানে আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফেকুবাছ ৰাজনীতি আমি অসমত চলিবলৈ দিয়া নহ'ব আমাৰ আহোম ৰাইজে ৬টা বছৰ ৰাজত্ব কৰা ৰাজকীয় জাতি হিচাপে ৰাজনীতি কি সেই বস্তু আহোমে জানে এইবাৰ ৪২টা বিধানসভা সমষ্টিত কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি শূন্যত পৰিণত কৰিবলৈ যত্ন কৰিম আমি আহোম ৰাইজক আহ্বান জনাইছোঁ আমি ৬ জনকীয় ৰাইজ ঐক্যবদ্ধ হৈছোঁ আমি সংগ্ৰাম কৰিছোঁ তীব্ৰতৰ হ'ব এই ফেকুবাছ ৰাজনীতি যেতিয়ালৈকে দুজনে অসমত আহি তেখেতে যিবিলাক মিছলীয়া কথা ক'বৰ কাৰণে আহিছে মিছা আশ্ৰয় ল'বলৈ আহিছে ৬ জনগোষ্ঠী ৰাইজক আজি তেখেতে উপলুঙা কৰিছে গতিকে ইয়াৰ নিশ্চয় প্ৰত্যুত্তৰ এই ৰাজনীতিৰ ক্ষেত্ৰত ভোটৰ অধিকাৰ পায় গতিকে আমি ভোটত দিবলৈ সাজু আছোঁ আৰু যিমানবাৰ তেখেতলোক আহিব অসমলৈ আমি সিমানবাৰ প্ৰতিবাদ কৰিম আমাৰ প্ৰতিবাদ তীব্ৰতৰ হ'ব আমি গণতান্ত্ৰিক প্ৰতিবাদ কৰি আছোঁ অনাগত সময়ত ইয়াতকৈ জংগী আন্দোলন কাৰ্যসূচী আমি ল'ম এটা সময়ত আমি এনেকুৱা মোৰ প্ৰধানমন্ত্ৰী আহিব আমি ক'লা কাপোৰ কিন্তু প্ৰধানমন্ত্ৰী সেই মঞ্চত আমি প্ৰদৰ্শন কৰিবলৈ আমি ব্যৱস্থা কৰিম যদি তেখেতসকলে যদি এই গুৰুত্বটো বুজে ৬ জনগোষ্ঠী ৰাইজক যদি জনজাতি মৰ্যাদা প্ৰদান কৰিবৰ কাৰণে ইমান দিন দীৰ্ঘদিন ধৰি সংগ্ৰাম কৰাৰ পাছত তেখেতসকলে যদি গুৰুত্ব নুবুজে অকল ফাঁকি কথাই আমাৰ যদি অসমৰ ৰাজনীতি তেখেতে কৰিম বুলি ভাবিছে কিন্তু আমি কিন্তু কেতিয়াও আমি আহোম ৰাইজ এই ক্ষেত্ৰত সচেতন আমি জানো কেনেকৈ ৰাজনীতি কৰিব লাগে আমি স্বগোষ্ঠীয় মুখ্যমন্ত্ৰীক অসমৰ গাদীৰ পৰা আমি আঁতৰাইছিলোঁ গতিকে আমি জানো এইবাৰ কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ব্ৰহ্মপুত্ৰত উটুৱাই দিবলৈ আমাৰ কাৰণে বেছি সময় নাথাকিব আমি ঐক্যবদ্ধ হৈছোঁ ৬ জনগোষ্ঠী সংগ্ৰাম তীব্ৰতৰ হ'ব এই আগন্তুক ৪-৫ মাহত কিন্তু ইয়াতকৈ তীব্ৰতৰ ভয়ংকৰ আমি আন্দোলন কৰিবলৈ বাধ্য থাকিম